মাধব জুবিনদে কয় যে মই আসলতে হাবিত থাকিয়ে ভাল পাও মানুহৰ আসলতে যেতিয়া খুব তেও হাংখারিক নহয় ঘৰুৱা পৰিবেশত থাকি তেও ভাল না পায় বন্দী জীৱন ভাল না পায় গতিকে তেও মানুহৰ মাজত থাকি ভাল মই জংগলত থাকি ভাল পাও মেন কথা জংগলত মই 5 বছৰমান থাকিম বুলি ভাবিছো যাম এদিন শুটিং টু হলে যাম আৰু জুলু বুলি এখন শুটিং হৈ আছে But it is a release, no good. Just shooting solely. It will be good. To be cause as a Zubeen Jutal get to my halage. Zubeen style. Good taking you to be copy Gorisano? I go zero copy grand or inquiries. A car to my Kunkuna sequasso. School up to me class 9 or Puriasa. Gorot Kunkuna se. What do you do as a masse, by tias, dadase, bazone gone as good beer. এই দাদাজনো ইয়াতে থাকে বৰু আচ্ছা গুৱাহাটী দেউতা কি কৰে তোমাৰ হাজিৰা কৰে হাজিৰা কৰে আৰু তুমি ক্লাস 9 ত পঢ়ি আছা হয়নে এই যে জুবিনদাৰ ষ্টাইলত কথা কোৱা কিতেবা মন যায় নে জুবিনদাক লগ পাই পিলে তোমাৰ জুবিনদাৰ লগত কথা হবলে তেনেকুৱাটো বহুত মন যায় ৰাতিয়ে ভাবি থাকো মই আজি লাগে লগ পাই জুবিনদাক মই এবাৰ আহিছিলোঁ এই টুবিটো গুৱাহাটীতে লুৱা আচ্ছা লগ কৰিবলে আৰু কিবা এখন হোটেল আছে নহয় জুবিনদাৰ অনুৰাগে জাজজি বুলি এই কেন্দ্ৰ গণেশ গুছ তাত গলো জুবিনদাৰ তাত লগ পাম বুলিহে কৈছিলোঁ মইতো বাদ নাজানো জুবিনদাৰ তাত থাকিবনে খাগলি থাকিবনে ক'ত থাকিব মই সুধিলোঁ দাদাজনক জুবিনদাৰ ইয়ালৈ নাহে নেকি অপেনিং কৰোঁতে আহিছিলে বুলি কৈছিলে এতিয়া অহা নাই এতিয়া শ্বুটিং চলি আছে দাদা নাই কৈছিলোঁ আচ্ছা তোমাৰ লগ পাবলৈ খুব ইচ্ছা আছে জুবিনদাৰ পুৰা আপোনালোকে লগ পোৱাই দিলে ভাল লাগিব আমি চেষ্টা কৰিম আমাৰ এই অনুষ্ঠান জুবিনদাৰ চাওক আমি জুবিনদাৰ ওচৰলৈ মেছেজটো দিবলৈ আমি চেষ্টা কৰিম আৰু যদি সম্ভৱ হয় আমি একেলগে এদিন আমি বহাম দুয়োজনকে ঠিক আছে মাধৱ একেবাৰে তোমাৰ গোটেইখিনি ষ্টাইলেই জুবিনদাৰ নিচিনা তুমি বহিছা জুবিনদাৰ নিচিনা তুমি পিন্ধিছা ডিঙিত যিডাল চেইন সেইডাল জুবিনদাৰ নিচিনা তুমি আঙুঠি পিন্ধিছা জুবিনদাৰ নিচিনা অকণ পেণ্টটোৰ বিষয়ে ক'বা নেকি পেণ্টটোৱে সমীৰ যে সি মোক বনাই দিছে এ চি পেণ্ট AC pen. No. AC hook, DC hook pen pen. Dhakka aise na hai. AC pen. Mane bata humai thaki bor no. Jubinda tena kwa dhono kapur pin hiya bhal pai. Khub thuni atumi kosa zay. Tupi tu tumi Guwahati le hote lois sila Jubinda clock pam bolii. No. Aisa tumi school lo jua. Tumi class 9 or pori asa. School lo tumar style tu kene kwa. Style tu ekhi thake. Tumar kene thone lo. Tumi tato ekhi. Ekhi style. Acha. লগৰবিলাকে কয় ডাইলগ দুটামান মাৰে জিৰণি টাইমত চব বহোঁ লেকচাৰ মাৰোঁ আটাটো লাগিবই ন আটাটো লাগিলেহে মেন আজিকালি আৰু কিবা ডাইলগ মনত আছে নেকি জুবিনদাৰ জুবিনদাই শেহতীয়াকৈ সংবাদ মাধ্যমত কৈছিলে কিছুদিন আগতে কোনোবা চেনেলত কৈছিলে জয়ন্ত মল্লৰ বিষয়ে কিবা এটা কথা কৈছিলে এই গৰুনো কি জানে ই হিন্দীও নাজানে ভালছে তাৰ নিজৰ ভাষাটোৱেই নাজানে তাক যদি বাহিৰত পঠিয়ানো কি ক'ব সি কথাবিলাক কেনে গোৱা আচ্ছা আৰু এইকেইদিন দেখিছোঁ আমি জুবিন গাৰ্গ বিহু মঞ্চত খুব ধুনীয়াকৈ গীত পৰিৱেশন কৰিছে তাৰ মাজতে দুই এটা বিতৰ্কিত কথা কয় ৰাজনীতিৰ কথা কয় তো মন লাগিলে মই কৈ দিওঁ কেতিয়াবা বেয়া পাব নালাগে চ' পলিটিক্স নকৰোঁ মই কেতিয়াও মই মানুহক ভাল কৰিবলৈহে চাওঁ ঘেণ্টাও খাটি নকৰোঁ মানুহক কথাটো এইটো মুখ জেং কৰিলে মোৰ জেং কৰিম চিধা কথা ষ্টাইল এনেধৰণে জুবিনদাৰে কথা কয় আৰু ইমান বেছি অনুৰাগী জুবিনদাৰ অন্তকৰণৰে জুবিনদাক ভাল পায় উৰে নিশা জুবিনদাৰ ভিডিঅ' চাই জুবিনদাৰ কথা কোৱা ষ্টাইল চাই জুবিনদাই কি পিন্ধে জুবিনদাৰ আচলতে কি শৈলী তেওঁ কেনেধৰণে কথা কয় কেনেধৰণে কাপোৰ পিন্ধে কেনেধৰণৰ জোতা পিন্ধে সকলোবোৰ ষ্টাইলেই আয়ত্ব কৰিবলৈ চেষ্টা কৰিছে মাধৱে